বহুত দুখ লাগিছে আজি বিহুৰ দিনাই অহা আলহীক মাছ মাংসৰে ভাত এসাঁজৰ খুৱাব নাপালোঁ মাছ মাংস নোহোৱাৰ বাবে মাছ মাংস নথকাৰ বাবে তেওঁক আজি অমিতা ফুলেৰে ভাত খুৱাব লগা হৈছে আৰু এয়া চাওক মই অমিতা ফুল পাৰি আছোঁ বিহুৰ দিনাই মানুহৰ ঘৰত মাছ মাংসৰে নদন বদন হৈ থাকে ভাত খাবলৈ মানে মানুহে আমনি লাগি যোৱাকৈ মাছ মাংস খায় আমাৰ কিন্তু তেনেকুৱা নহয় বাৰীৰে যি আছে সেয়াকে আজি আলহীক ভাত এসাঁজৰ খুৱাই আজি তেওঁক বিদায় দিব লাগিব আজি আমাৰ ঘৰলৈ অচকাই আহিলে আজি নহয় যোৱাকালি আহিলে আৰু অচকাই যিহেতু আহিলে অচকাই যিহেতু বহুত মাংস খায় এনেও পেট ডাঙৰ ভকত আৱত মানো সেইবাবে ভাবিলোঁ অচকাই স্বাস্থ্যটো আৰু অকণমান ধুনীয়া হৈ থাকক বুলি অমিতাফুল বইল কৰি খুৱাম বুলি অমিতাফুলখিনি পাৰি ল'লোঁ আৰু চাওক ইমান ধুনীয়া হৈছে অমিতাফুল আৰু আমাৰ অচকাই কেতিয়াও জীৱনত বোলে ইমান বছৰ হ'ল চল্লিছ বছৰ হ'ল আজিলৈকে খায়েই পোৱা নাই আৰু আজি চল্লিছ বছৰৰ পাছত মই আজি অমিতাফুল বইল কৰি খোৱাম খাবলৈ অ আৰু এতিয়া তেনেহ'লে বলক বইল কৰি লওঁ কেনেকৈ বনাওঁ আজি আপোনালোকক দেখাই আছোঁ আৰু এতিয়া আনি মেলি এতিয়া অচোকাই আৰু মই মানে এতিয়া গুচাই আছোঁ ফুলখিনি আৰু আপোনালোকে খাওঁতে এনেকৈ গুচাই ল'ব কাৰণ ঠাৰিটো বেছি দীঘল হ'লে মানে ঠিতা এটা উঠিব সেইবাবে একেবাৰে মানে মূৰতে এনেকৈ ইমানডোখৰ ইমান ডোখৰ কৰি আপোনালোকে এনেকৈ ছিঙি ল'ব আৰু এইফালে এতিয়া মই আৰু অচোকাই মানে একদম ধুনীয়াকৈ চাফাকৈ চিঙি ল'লোঁ তাৰপাছত এতিয়া মই এইফালে পানীও গৰম কৰি আছোঁ আৰু পোন প্ৰথমতে মানে নিমখ দি ল'ব লাগিব অকণমান যদি অকণমান নিমখ দি নলওঁ তেতিয়া মানে তাৰ ৰিটিকিটো বেছিকৈ পাম সেইবাবে অকণমান নিমখ দি লওঁ আৰু সিজিব আৰু এইফালে চাওক এনেকৈ দি দিছোঁ ফুল এৰিয়া আৰু এতিয়া আমি এয়া চাওঁ কিমান ধুনীয়াকৈ বনাই দিলোঁ এয়া হৈছে অমিতাৰ ফুলৰ চাটনি পিটিকা আৰু এয়া হৈছে গুটি আলু আৰু অমিতা ফুল ভাজি ভাল আৰু তিতা প্ৰথমবাৰ খাইছোঁ মানে বহুত ভাল লাগিছে মই যিটো তিতা বুলি ভাবিছিলোঁ সেই তিতাটো নাই আলুৰ লগত যিটো বনাইছে সেয়াতো একো গমেই নাপাওঁ কিন্তু এই পিটিকাত যিটো বনাইছে এইট কিন্তু অকণমান গম পাইছো যে অমিতা ফুলৰ দৰে কিবা এটা আছে অকণমান অনুভব এটা হৈছে কিন্তু গম পোৱা নাই ভাল লাগিছে খাই